নমস্কাৰ স্বাগতম জনাইছো এতিয়াৰ বাতৰিলৈ ষ্টুডিঅত মই প্ৰাঞ্চল প্ৰতিম হাজৰিকা মহানগৰীত চলিছে এতিয়া অপাৰেচন সাৰখাৰ এক ফেব্ৰুৱাৰীৰ পৰা চলিছে পৰিবহণ বিভাগৰ অপাৰেচন সাৰখাৰ অভিযান কামৰূপ জিলা পৰিবহণ বিভাগৰ উদ্যোগত এই অভিযান চলোৱা হয় পৰিবহণ বিভাগে চলোৱা অভিযানৰ আজি দ্বিতীয়টো দিন আজি খানাপাৰাত চলিছে পৰিবহণ বিভাগৰ অপাৰেচন সাৰখাৰ অভিযান যিসকল বাহনৰ চালকে বকেয়া কৰ পৰিশোধ কৰা নাই তেওঁলোকৰ বিৰুদ্ধে এই অভিযান চলোৱা হৈছে জিলা পৰিবহণ বিভাগৰ তৰফৰ পৰা সাতবাৰকৈ সময়সীমা বান্ধি দিয়া হৈছিল কিন্তু এই পৰ্যন্ত বহুলোকে বকেয়া কৰ পৰিশোধ কৰা নাই বুলি প্ৰকাশ কৰিছে জিলা পৰিবহণ বিভাগে কেৱল গুৱাহাটী মহানগৰীতেই এশ কোটি টকাৰ বকেয়া কৰ আদায় নিদিয়াকৈ আছে বহু চালকে মঙলবাৰৰ দিনটোত গুৱাহাটীত 60 লাখ টকাৰ বকেয়া কৰ সংগ্ৰহ কৰিছে পৰিবহণ বিভাগে পৰিবহণ বিভাগৰ এই অভিযানত জব্দ কৰা হৈছে 25খন বাহন সমগ্ৰ ৰাজ্যত 200-300 কোটি বকেয়া কৰ আদায় হৈ আছে যিসকলে বকেয়া কৰ প্ৰয়োজনীয় নথিপত্ৰ নোহোৱাকৈ বাহন চলায় তেওঁলোকৰ যদিহে দুৰ্ভাগ্যবশতঃ দুৰ্ঘটনা সংঘটিত হয় তেতিয়াহ'লে বীমাৰ সেৱা লাভ নকৰিব ইঞ্চুৰেঞ্চৰ ধন লাভ নকৰাৰ লগতে যদিহে কোনো ব্যক্তিক খুন্দিয়াই তেওঁ লাভ নকৰিব ইঞ্চুৰেঞ্চৰ ধন যান বাহন গৰাকীসকলক আমি কঠোৰ সঁকিনি প্ৰদান কৰিছিলোঁ ইয়াৰ উপৰিও আমি ডিমাণ্ড নটিচ যান বাহনৰ যিটো বিধিমতে ডিমাণ্ড নটিচ প্ৰেৰণ কৰা হৈছিলে তৎসত্ত্বেও কিন্তু যথেষ্ট সংখ্যক যান বাহনৰ গৰাকী এতিয়াও যান বাহনৰ কৰ পৰিশোধ কৰা নাই সেয়েহে আমি যোৱা 1 তাৰিখৰ পৰা যোৱাকালিৰ পৰা আমি কৈছিলোঁ যে আমাৰ তীব্ৰ অভিযান সমগ্ৰ অসমৰ লগতে গুৱাহাটী মহানগৰীতো চলিব মই এইখিনিতে আপোনাক ক'ব বিচাৰিছোঁ যে ইতিমধ্যে গুৱাহাটী মহানগৰীতে প্ৰায় 100 কোটিতকৈ অধিক বাণিজ্য বাহনে বাকেয়া কৰ দিবলৈ আছে ইয়াৰ উপৰি প্ৰায় 30 কোটি টকাকৈ ব্যক্তিগত বাহনসমূহে দিবলৈ বাকী আছে সেয়েহে আপোনালোকৰ জৰিয়তে আমি তেওঁলোকক বাৰে বাৰে সঁকিনি দিয়াৰ পাছতো কিন্তু তেওঁলোকে এতিয়াও কিন্তু যান বাহনৰ বাকেয়া কৰ এৰিয়া টেক্সটো পৰিশোধ কৰা নাই সেয়েহে আমি যোৱাকালিৰ পৰা অভিযান চলিছে যোৱাকালি 25খন গাড়ী তেনেকুৱা যান বাহন কৰ পৰিশোধ নকৰা যান বাহন চিজ হৈছে আৰু প্ৰায় অফিচত 60 লাখতকৈ অধিক টকা যোৱাকালি আমাৰ আদায় হৈছে অনাদায় যিটো কৰ সেইটো আদায় হৈছে এতিয়া কথাটো হৈছে আমাৰ এই অভিযানটো অনাগত দিনবিলাকত আৰু তীব্ৰতৰ হ'ব আমাৰ এটাই লক্ষ্য এটাই উদ্দেশ্য যে যান বাহনৰ কৰ পৰিশোধ নকৰাকৈ কোনো ধৰণৰ গাড়ী কিন্তু চলিব নোৱাৰে কংগ্ৰেছৰ বিতৰ্কিত বিধায়ক শ্বিৰমান আলী সম্বন্ধত অনুশাসন কমিটিৰ পৰিৱৰ্তে কমিটিখনৰ অধ্যক্ষ ভৰত নৰহে সিদ্ধান্ত ল'ব এই কথা জানিবলৈ দিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰাই তেওঁ জনোৱা অনুসৰি আজি বাঘপুৰৰ ব্লক বুথ কমিটি ভংগ কৰা হৈছে কংগ্ৰেছত কি হ'ব শ্বিৰমান আলীৰ ভৱিষ্যত তাক লৈ অব্যাহত আছে ৰাজ্যজুৰি চৰ্চা লগতে ভূপেন বৰাই কবিতা প্ৰসংগত কয় যে মোৰ কবিতালৈ গোটেই চৰকাৰ ব্যস্ত হ'ব লগা হৈছে পুনৰ 2-3 মাহৰ মূৰে মূৰে কবিতা সৃষ্টি কৰি ৰাইজৰ কাষলৈ যোৱাৰ মন ভূপেন বৰাৰ আনহাতে ৰাজ্যসভাৰ নিৰ্বাচনক লৈও মন্তব্য কৰে ভূপেন বৰাই মুখ্যমন্ত্ৰীয়ে এইবাৰ আদৰ্শ দেখুৱাই বিধায়ক বেচা কিনাৰ দোকান নিদিবলৈ আহ্বান জনায় ভূপেন কুমাৰ বৰাই ছাছপেঞ্চনৰ ৰিপ্লাই দিছে গতিকে তেখেতে এতিয়া কি কি কৈ আছে এই গোটেই কথাখিনি আমি সেই ধৰণৰ গুৰুত্ব দি লোৱা নাই যিজন মানুহে ডিচিপ্লিন ৰক্ষা কৰি পেলাই কথা ক'ব দলৰ নিয়মানুৱৰ্তিতা ৰক্ষা কৰি যিজন মানুহে দিয়াৰ পৰামৰ্শ দিব তেওঁৰ বক্তব্যক আমি যিমান গুৰুত্ব দিম নিয়মানুৱৰ্তিতা ৰক্ষা নকৰাকৈ কথা কোৱা মানুহক আমি ভাবিম যে তেওঁ দলৰ ভালৰ কথা চিন্তা কৰি পেলাই পৰামৰ্শ দিছে বুলি আমি নাভাবোঁ যে দলীয় সংগঠন আমি বাগবৰ সমষ্টিত সম্পূৰ্ণৰূপে ভংগ কৰি দি আমি নতুনকৈ গঠন প্ৰক্ৰিয়াটো আজিৰ পৰা আৰম্ভ কৰোঁ অৰুণাচল প্ৰদেশত 3 শ্ৰমিকক অপহৰণৰ খবৰ NSCNK উগ্ৰপন্থী অপহৰণৰ সন্দেহ কৰা হৈছে অৱশ্যে এজন অপহৃত শ্ৰমিকক মুকলি কৰি দিছে NSCNK দুজন এতিয়াও অপহৰণকাৰীৰ কবলত আছে লংডিং জিলাৰ পুমাও গাঁৱৰ পৰা অপহৰণ কাৰ্য সংঘটিত হয় পুমাও লংখাও পথৰ নিৰ্মাণ কাৰ্যত জড়িত আছিল 3জন শ্ৰমিক শিবিৰৰ পৰা 3 শ্ৰমিকক অপহৰণ কৰা হয় অপহৃত দুজনৰ নাম হেমন্ত কোচ ৰামাশিষ মাহাতো লংডিঙৰ বানফুৱা ৱাংপাঙক এৰি দিছে অপহৰণকাৰীয়ে ডিব্ৰুগড়ৰ হেমন্ত কোচ আৰু বিহাৰৰ ৰামাশিষ মাহাতো অপহৰণকাৰীৰ কবলতে আছে পুনৰ শ্ৰমিকক অপহৰণৰ এক ঘটনা সংঘটিত হৈছে অৰুণাচল প্ৰদেশত 3 শ্ৰমিকক অপহৰণ কৰা হৈছে NSCNK উগ্ৰপন্থীয়ে অপহৰণ কৰাৰ সন্দেহ কৰা হৈছে অৱশ্যে এজন অপহৃত শ্ৰমিকক মুকলি কৰি দিছে NSCNK দুজন এতিয়াও অপহৰণকাৰীৰ কবলতে আছে লংডিং জিলাৰ পুমাও গাঁৱৰ পৰা অপহৰণ কৰা হৈছে পুমাও লংখাও পথৰ নিৰ্মাণ কাৰ্যত জড়িত আছিল 3জন শ্ৰমিক